কঁকালত গামোচা মাৰি লৈছে একেবাৰে আৰু কবই নোৱাৰি আৰু গাত একেবাৰে তিনিখন চাৰিখন বহুত ভাল লাগিছে মুঠতে গোটেইকেইজনী গোট খাই লৈছো যে খুব মজা লাগিছে মুঠতে এনেকুৱা খানা আমি আমি এনেই বাহিৰা বস্তু নাখাওঁ জানোবা এনেই যেনেকৈ যি পাওঁ খাওঁ আৰু মুঠতে পালেই হ'ল আৰু খাওঁ আৰু এতিয়া আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কি বুলি ক'ব এতিয়া আমি চাহৰ লগত সেই চব মিছল খাইছোঁ খাজা খাইছোঁ খাজা খানাটো খাই ভাল লাগিব নকবি হ সিহঁতক বোলে নে মিঠা খাইছো এয়া মিঠা খাই আছো হ'ব হ'ব সিহঁতক বোলে চানা খাইছো খাজা খাইছো বৰ ভাল লাগিছে খানাটো খাই এতিয়া আপোনাৰ পৰা কেনেকুৱা লাগিছে অনুভৱটো কওক আপোনাৰ ভাল লাগিছে একদম মুকলিমূৰীয়াকৈ ওলাই আহিছোঁ খাইছোঁ মেলিছোঁ বনাইছোঁ হাঁহিছোঁ ধেমালি কৰিছোঁ নাচিছোঁ বৰটেঙা খাইছোঁ খাইছোঁ বহুত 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 ভাল আমাৰ এতিয়া চাহ লৈ আহিছে বাইদেউ ধুনীয়াকৈ গাখীৰ চাহ দেখিছে নহয় এয়া স্পেচিয়েল একেবাৰে আৰু কিবা এষাৰ কওক আপুনি আজি মানে খানাটোৰ বিষয়ে কিবা এটা কওক খানা খাইছোঁ কেনেকুৱা হৈছে কেনেকুৱা হৈছে আৰু এয়া ধুনীয়াকৈ চাহ বনাইছোঁ কয়লা 6 কেজি হ'ল হ'ব আৰু সৰু খোৱা কিবা কিবি আছেই আৰু চলি থাকিব আৰু কিবা কিবি এতিয়া আৰম্ভ হৈছে আৰু ন ফিটা কাটিছোঁ আৰু